গুড ইভিনিং ওনা জেপি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া মই কাপোৰ ইস্ত্ৰি কৰি আছোঁ, জিতুলৰ কাইলৈ ভাওনা আছে যে তালৈ লৈ যাব চুৰিয়া টুৰিয়াৰ বা কুৰ্তা তাৰপৰা এনেকৈ চেলেং এইবিলাক লাগিব যে গায়ন বায়নৰ হেৰিয়ত, সেয়া ইস্ত্ৰি কৰি আছোঁ। মই বোলো ভিডিঅ'টো আৰম্ভ কৰি লওঁ, ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে। গুড মৰ্ণিং। তো কালি আৰু ভিডিঅ' নকৰিলোঁ, কাপোৰ যে ইস্ত্ৰি কৰিছিলোঁ তেতিয়া ভিডিঅ' নকৰিলোঁ আৰু, এতিয়া ৰাতিপুৱালৈ। তো আজি যিটো ভাওনা আছে যে তালৈ যাব, এতিয়া ৰেডি হৈ আছে, সি গা পা ধুইছেগৈ। মই ভাত কেইটামান বহাই দিছোঁ, ভাততে আলু দিয়া পানী চানি বটল চটল ভৰাই দিম আৰু। সেই গা পা ধুই মেলি আহি পেলাই মই কাপোৰ কানি মানে চাই লৈছোঁ আৰু, মই ভৰাই দিছোঁ, তেওঁ সি চাই মেলি লৈছে কিবা থাকি গ'ল নেকি। নমস্কাৰ, গৰম পানী অকণ খাই লৈছোঁ ৰাতিপুৱাই, ৰাতিপুৱা সদায় গৰম পানী এগিলাচ খাওঁ। আজি ওলাইছোঁ উমৰাংচু, উমৰাংচুত আজি আছে আমাৰ নিমন্ত্ৰণ, আৰু এক নাট্যগোষ্ঠীক নিমন্ত্ৰণ জনাইছে তেওঁলোকৰ বাৰ্ষিক প্ৰতিষ্ঠা দিৱস নামঘৰৰ, আৰু যোৱা বছৰো আমাক নিমন্ত্ৰণ জনাইছিলে, এইবছৰ নিমন্ত্ৰণ জনাইছে ভাওনা কৰিবৰ কাৰণে। যোৱাবাৰ আমি বিপ্ৰ দামোদৰ আখ্যান কৰিছিলোঁ, এইবাৰ দক্ষ যজ্ঞ অতি প্ৰান্তীয় আমি নাটভাগ লৈ ওলাইছোঁ, আশীৰ্বাদ কৰিব যাতে সুন্দৰভাৱে কৰি আহিব পাৰোঁ। বাকী এয়া ওলাইছোঁ আৰু, ৰাইজ আশীৰ্বাদ কৰিব আৰু। এয়া কাপোৰ কানি পিন্ধি লৈ পেলাই মোক সুধি আছে, হ'বনে এনেকৈ এইটোকে পিন্ধি যাওঁনে নে বেলেগ পিন্ধিম। কিন্তু ক'বলৈ যোৱাৰ আগত তাৰমানে এটা কাপোৰ পিন্ধি পেলাই দহবাৰমান চাব আৰু মোক সুধি দিব, হৈছেনে বাৰু, ভাল হৈছেনে। এইটো চাবচোন, ভাত পানী খোৱাৰ পাছত আকৌ খুলি পেলাই কৈছে বেলেগ এটাকে পিন্ধি যাওঁ দিয়া। তাৰমানে এইটো নেচাৰেই আৰু, সদায় সুধি থাকিব, মোকো আমনি লগাই থাকিব, নিজেও লাষ্টত সলাই পেলাই বেলেগ পিন্ধি যাবগৈ আৰু। সিটো এফালে ৰেডি হৈ আছে, কাপোৰ পিন্ধি আছে। তো মই বোলো ভাতকেইটা দি লওঁগৈ, এয়া ভাত বাঢ়ি লওঁ। ভাতত অন্য বিশেষ একো নাই, ভাত আলু বইল আৰু নিমখ তেল দি দিম আৰু, নিমখ অকণ দি দিম, সি তেনেকৈ খাই যাব। দূৰলৈ যাব যিহেতু তেনেকৈ খাই গ'লেই ভাল পাব, নিমখ চিমখ দি ভালকৈ সি প্ৰায় এনেকৈ খাই যায়। দূৰলৈ যদি যায় নহয় বন্য একো মানে নিবিচাৰে আৰু, তেনেকৈ খাই যায়। এয়া ভাত বাঢ়ি দি লওঁগৈ তাক, এয়া ভাতকেইটা সি খাই লৈছে, ভাতকেইটা খাই গোটেই পাতি আছোঁ। গাড়ী কেইটা বজাত আহিব, সি পুৰণি গুদামলৈকে মানে স্কুটি লৈ যাব ঘৰৰ পৰা, তাৰপৰা গাড়ীত যাবগৈ আৰু, চব একেলগ হৈ পেলাই সেয়াকৈ সুধি থাকোঁ। আৰু মোৰ এইটো অভ্যাস, সেই তাৰমানে সি ভাত খাই থাকিলে মই ওচৰতে বহি থাকোঁ, সি ভাতখিনি খাই লওক, তাৰপাছত লগ পাম। গুড মৰ্ণিং, মই তুমি ক'ত যাবা দিয়াচোন মতে দে। ক'লে তামোল চামোল খাই মেলি জীয়েকৰ লগত জীয়েকক যেনে তেনে বুজাই মেলি ৰেডি যাবলৈ যাব আৰু। ফোন কৰি সুধি চাব আহিছেনে নাই, চব গোট খাইছেনে নাই, তাৰপিছত যাব আৰু। তেনেকুৱাতে ঘৰতে বান্দৰ এটা ওলালে আগফালে, তো চবৰে উৎপাত একদম, বান্দৰ বান্দৰ। আমাৰ ইয়াত বান্দৰ নাই মানে, হ'লেই হৈ যায় যে, সেইকাৰণে চবৰে খেদা উৎপাত লাগি গ'ল। তো ছোৱালীক চাবলৈ লাগে, নেপাই পেলাই কি কৰি আছে চাবচোন। অঁ বান্দৰ টকা তোমাৰ কাৰণে ৰখি থাকিবা নি, যোৱা চোৱাগৈ, যোৱা গ'লগৈ সেইফালে।
এফালে কই দিয়া গুড মর্নিং বলে কই দিয়া কই দিয়া গুড মর্নিং কই দিয়া গুড মর্নিং গাড়ি উঠার লগে লগে ফোনটা কৰি দিব জিতুলু গ'ল। এতিয়া আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ আৰু দীঘল নকৰোঁ। আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে।